মীনপালক বন্ধুসকল, নতুন ভিডিঅ'টি লৈ আজি আপোনালোকৰ মাজলৈ আহিছোঁ। এই ভিডিঅ'টোত মই স্পন কালচাৰৰ বিষয়ে আপোনালোকক ক'ম যে কিদৰে কম খৰচত আপোনালোকে মাছৰ পোনা ক্ৰয় কৰি পুখুৰীত মেলি লাভৱান হ'ব পাৰিব। মীনপালক বন্ধুসকল, আপোনালোকে অতি কম খৰচত স্পন কালচাৰ কৰি লাভৱান হ'ব পাৰিব। যিহেতু মাছ এৰিবৰ বাবে উপযুক্ত সময় আৰু উপযোগী বতৰ, সেয়েহে যদি আপুনি ড্ৰপ আকাৰৰ পোনা বিচাৰি পোৱা নাই অথবা অত্যাধিক দামৰ বাবে ক্ৰয় কৰিব পৰা নাই, তেন্তে 5,000-10,000 টকা খৰচ কৰিয়েই আপুনি লাখ লাখ পোনা নিজৰ পুখুৰীৰ কাৰণে তৈয়াৰ কৰি ল'ব পাৰে। বিশেষকৈ ৰৌ, গ্ৰাছকাপ, ভকুৱা, মিৰিকা, আমুৰকাপ আদি মাছৰ স্পন কৰি পোনা বিক্ৰী কৰাৰ লগতে নিজৰ কাৰণেও আপোনালোকে বহুতো মাছ কৰি ল'ব পাৰে পিছৰ বছৰৰ কাৰণে। এতিয়া আহিছোঁ আপোনালোকে স্পন কালচাৰৰ কাৰণে কিদৰে পুখুৰী প্ৰস্তুত কৰিব। এটা কথা মন কৰিব, যদিহে পুখুৰীটো আপোনাৰ পুৰণা হয় তেন্তে পুখুৰীটো শুকুৱাই ল'ব বা পানীখিনি সিঁচি শুকুৱাই ল'ব। আৰু যদি অলাগতিয়াল মাছ থাকে, যেনেকৈ কাৱৈ, গৰৈ, শ'ল যদি থাকে, এই খাদক মাছখিনি আপোনালোকে আঁতৰাই ল'ব। আৰু লগতে মন কৰিব যাতে কেঁকুৰা, ভেকুলী, পোক পৰুৱা আদি থাকিব নোৱাৰে, তাৰ কাৰণে আপোনালোকে অলপ মন দিব। আৰু এইখিনি আঁতৰাই আপোনালোকে নতুনকৈ পানী ভৰাই ঔষধ পাতি প্ৰয়োগ কৰি স্পন এৰিব পাৰিব। মাছ দিয়াৰ আগতে পানী 3-5 ফুট পৰ্যন্ত ৰাখিব পাৰে আৰু পৰিষ্কাৰ পানী ভৰাই ল'ব মাছ দিয়াৰ আগতে। স্পনৰ খাদ্য হিচাপে সলিহৈ, কণীৰ কুহুম, প্লাংটন ব্যৱহাৰ কৰিব পাৰে। তাৰোপৰি সৰু মাছৰ বাবে বজাৰত উন্নতমানৰ হেচাৰি ফিট আপোনালোকে পাব। আৰু স্পন ডাঙৰ হৈ অহাৰ লগে লগে 0.6-0.8-1 mm আকাৰৰ দানা আপোনালোকে দিব পাৰিব আৰু মাছে অতি সুন্দৰকৈ সেইসমূহ ভক্ষণ কৰিব পাৰিব। মীনপালক বন্ধুসকল, স্পন এৰাৰ পিছৰ পৰা আপোনালোকে এটা কথা মন কৰিব লাগিব যে স্পনৰ সুৰক্ষা কিদৰে দিব, কিয়নো স্পন এৰাৰ পিছত চৰাইৰ উৎপাত প্ৰায়ে বাঢ়ে আৰু এই চৰাইৰ উৎপাতসমূহৰ পৰা মাছখিনিক ৰক্ষা কৰিবৰ কাৰণে আপোনালোকে এণ্টি বাৰ্ডনেট দিব পাৰে, যে যাতে চৰাই পুখুৰীত আহি মাছসমূহ ভক্ষণ কৰিব নোৱাৰে, সেই কথাখিনি আপোনালোকে অলপমান মন দিব লাগিব। আৰু বহুতো মীনপালকে আমাক সোধে যে কিমান স্পন মেলিব। বিঘাই প্ৰতি প্ৰয়োজন অনুসৰি আপোনালোকে 1 লিটাৰৰ পৰা 2 লিটাৰ পৰ্যন্ত স্পন এৰিব পাৰিব। অৱশ্যে স্পন মেলাৰ আগতে পুখুৰী ভালদৰে প্ৰস্তুত কৰি লোৱাটো অত্যন্তই বাঞ্ছনীয়। মীনপালক বন্ধুসকল, কেতিয়াবা স্পন হেৰাই যায় যে পুখুৰীত আপোনালোকে যথেষ্ট সংখ্যক স্পন দিলে, কিন্তু শেষলৈ যেতিয়া নেটিং কৰে বা জাল মাৰে তেতিয়া দেখা পায় যে স্পন ভবাৰ ধৰণে নাই বা একেবাৰে নাইকিয়া হৈ গৈছে বা আপোনালোকে আধা পাইছে। ইয়াৰ বহুতো কাৰণ থাকে, তাৰে ভিতৰত কিছুমান কাৰণ যেনেকৈ পানীত কিছুমান পোক থাকে, এই পোকসমূহে যেতিয়া অত্যাধিক হাৰত বাঢ়ি যাব তেতিয়া আপোনাৰ মাছৰ সংখ্যা কমি যাব পাৰে, কিয়নো এই পোকসমূহে আপোনালোকৰ সৰু সৰু মাছৰ স্পনসমূহক ভক্ষণ কৰাৰ যেতিয়া আৰম্ভ কৰি দিব তেতিয়া আপোনালোকে পুখুৰীত স্পন বিচাৰি নাপায়। ঠিক তেনেকৈ চৰাই চিৰিকটিৰ কথা মই অলপমান আগতেও কৈছোঁ, লগতে ভেকুলীৰ উৎপাত হ'ব পাৰে বা কেঁকুৰাৰ উৎপাত হ'ব পাৰে, এইসমূহ আপোনালোকে নিৰাময় কৰিবৰ কাৰণে যথাসম্ভৱ পদক্ষেপ হাতত ল'ব। তাৰোপৰি যদি পুখুৰীৰ তলত যদি কাৱৈ, গৰৈ, শ'ল মাছ ৰৈ গৈছে, এই মাছসমূহেও কিন্তু যথেষ্ট পৰিমাণে আপোনাৰ স্পন ভক্ষণ কৰিব, যাৰ ফলত আপুনি পুখুৰীত স্পন বিচাৰি নাপাব। ঠিক তেনেকৈ যদি পানী প্ৰদূষিত হৈ যায় বা এমনিয়া বাঢ়ি যায় বা pH-ৰ মাত্ৰা অত্যাধিক হৈ যায় বা অন্যান্য কাৰকসমূহৰ কাৰণে যদি পানী প্ৰদূষিত হয় বা ৰাসায়নিক পদাৰ্থ যদি আপোনাৰ পুখুৰীত পৰিছে বা অলাগতিয়াল জাবৰ জোথৰ যদি পেলাইছে যাৰ ফলত পানী প্ৰদূষিত হৈছে, তেতিয়াও আপোনালোকে স্পন বিচাৰি নাপাবও পাৰে, কিয়নো পানী প্ৰদূষিত হ'লে সমুদায় মাছ আপোনাৰ মৃত্যু হোৱাৰ আশংকাই বেছি থকা দেখা যায় প্ৰায়ভাগ। মীনপালক বন্ধুসকল, যদিহে আপোনালোকে স্পন কালচাৰ কৰিম বুলি ভাবিছে তেন্তে আমাৰ সৈতে যোগাযোগ কৰিব পাৰে। আমি ৰৌ, ভকুৱা, আমুৰকাপ, গ্ৰাছকাপ আদি মাছৰ স্পন প্ৰায়ে দিওঁ, লগতে আমাৰ তাত আপোনালোকে পোনাও পাব। যিখিনি সময়ত যি পোনা থাকে আপোনালোকে আমাৰ চেনেলত পাই থাকিব আৰু সদায় আমাৰ সৈতে সংযুক্ত হৈ থাকিব। আমি নতুন নতুন ভিডিঅ' লৈ আনিম, নতুন নতুন তথ্য লৈ আনিম যিসমূহে আপোনালোকক হয়তো উপকৃত কৰিব। যদি আমাৰ চেনেলৰ ভিডিঅ'সমূহ ভাল লাগে তেন্তে অন্যান্য মীনপালকৰ সৈতে আপোনালোকে শ্বেয়াৰ কৰিব আৰু যদি চেনেলত নতুনকৈ আহিছে তেন্তে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ এৰিছোঁ, পুনৰ নতুন ভিডিঅ'টি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে ধন্যবাদ।